হেল্ল' ভিউৱাৰ্ছ, আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে কণীধান। কণীধানৰ পায়স মই বনাই আগতে দেখাইছোঁ। কণীধান ইমান উপকাৰী, যিবিলাকৰ ওজন বেছি হৈছে, ওজন কমাব দিছে, তেওঁলোকৰ কাৰণে এইটো মহৌষধ বুলি ক'ব লাগিব। কাৰণ কণীধান খালে মানে মিল্লেট, যিকোনো মিল্লেট খালে, এইটো মিল্লেট হয়, যিকোনো মিল্লেট খালে ওজন এনেই কমে। আপোনালোকে খাই চাব, তেতিয়া আপোনালোকে নিজেই গম পাব এইটো কিমান গুৰুত্বপূৰ্ণ, এইটো কিমান হেল্ডি। এতিয়া আহক, এইটোৰ মই এটা পোলাও বনাই আপোনালোকক দেখাম। আগতে মই এটা পায়স বনাই দেখাইছিলোঁ, আজি মই পোলাও বনাই দেখাম। একদম সহজ পদ্ধতিত মই দেখুৱাম। এতিয়া চাওক, মই 4 মুঠিমান লৈছোঁ। এইটো 2জন মানুহৰ কাৰণে বনাম, সেইকাৰণে মই 4 মুঠিমান লৈছোঁ। ভালকৈ ধুই লৈছোঁ। চাব দেই, এইটো কিন্তু বালি খুব থাকে। যদি পেকেটৰ যদি কিনি আনে সিমান বালি নাথাকে, কিন্তু লোকেলৰ পৰা যেতিয়া আনিব তেতিয়া কিন্তু বহুত বালি থাকে। ভালকৈ জাৰিব লাগিব, ভালকৈ ধুব লাগিব, আৰু চেকি চেকি তলত যাতে বালিখিনি থাকি যায়, ওপৰৰ পৰা চেকি চেকি বনাব লাগিব। এইটো আহক, মই ভিজাই থৈছোঁ, মানে মই 10 মিনিটমান ভিজাই থৈছোঁ। ভিজাই নথলেও বনাব পাৰি, ভিজাই থ'লে তাৰ টিপছবিলাক, ভিজাই নথৈ কিনে বনালে তাৰ টিপছটো বেলেগ ধৰণৰ। এতিয়া মই 10 মিনিটমান থৈ দিছোঁ এনেকৈ। এতিয়া তেল দিছোঁ 4 চামুচমান, 4 চামুচমান বা 3 চামুচ দিব, যোনে যিমান তেল খায়। এতিয়া ডালচিনি আৰু ইলাচি দি মই পিঁয়াজ এটা, ডাঙৰ এটা পিঁয়াজ দিছোঁ। পিঁয়াজ অলপ দিলে তাৰমানে পিঁয়াজৰ টেষ্টটো কণীধানটোৰ ধুনীয়া এটা টেষ্ট আনিব, সেইকাৰণে দিছোঁ। এতিয়া চাওক, ভালকৈ মই ভাজি লৈছোঁ। পিঁয়াজখিনি অলপমান ৰংচোৱা কৰি ভাজি ল'ম। ভাজি ল'লে ধুনীয়া এটা কালাৰ আহিব। এতিয়া মই ইয়াতে আদা আৰু নহৰুৰ পেষ্ট মই 1 চামুচ দি দিছোঁ। আদা আৰু নহৰু একেলগে পিচি লৈছোঁ, থেতালি লৈছোঁ, লৈ কেনে ইয়াতে মই দি দিছোঁ। এইখিনিও মই ভাজা কৰি ল'ম অকণমান। এতিয়া চাওক, মই কেঁচা জ্বলা দিছোঁ। কেঁচা জ্বলা দিব, কেঁচা জ্বলা সাধাৰণতে পোলাওত দিয়া নহয়, কিন্তু ইয়াতে আপোনালোকে দিব, তেতিয়া খাব পাৰিব, ধুনীয়া টেষ্ট এটা আহিব। এতিয়া মই ইয়াতে কাজু বাদাম আৰু কিচমিচ দিছোঁ। যোনে ওজনৰ কাৰণে খাব, কাজু বাদাম আৰু কিচমিচটো স্কিপ কৰি দিব। এতিয়া চাওক, ভালকৈ মই ধুই লৈছোঁ। ধুই লৈ এইখিনি মই পানী ইয়াতে পেলাই দিছোঁ। ওপৰে চাওক, মই কণীধানৰ চাউলখিনি চাওক, ওপৰে ভাজা পিঁয়াজৰ ওপৰত দি দিছোঁ। চাব, তলত কিন্তু মই যিহেতু লোকেলৰ পৰা কিনি আনিছোঁ, এতিয়া বহুত বালি আছিল, সেইকাৰণে ওপৰৰ পৰা তুলি ওপৰৰ পৰা দিব। মই ভালকৈ ধুইছোঁ, নাথাকিবও পাৰে বালি, কিন্তু তথাপিতো বালি যাতে নাযায়, চাওক বালি নাই, তথাপিতো মই তলৰখিনি নিদিলোঁ। এতিয়া ভালকৈ মই এইখিনি ভাজি থাকিম। অলপ মানে মিডিয়ামত জুইকুৰা দিব, দি ভালকৈ ভাজিব লাগিব। এতিয়া মই ইয়াতে আন্দাজমতে নিমখ দিম। নিমখ কম খালে নিমখ দিব, নিমখ যদি বেছি খায় নিমখ দিব পাৰে অলপমান। এতিয়া চাওক, ইয়াতে মই ধনিয়াৰ গুড়ি আধা চামুচৰো কম দিছোঁ, কাৰণ ধনিয়াৰ গুড়িটো দিলে ধুনীয়া খাই, একদম ধুনীয়া টেষ্টি লাগে। প্ৰথম যোনে খাব অলপ ধনিয়াৰ গুড়িটো দি খাব, আৰু যেতিয়া খাই অভ্যাস হৈ যাব, হেল্থৰ কাৰণে খাব বিচাৰে, তেতিয়াহ'লে ধনিয়াৰ গুড়িটো নিদিয়ে আপোনালোকে খাব। এতিয়া চাওক, ওজন কিন্তু একদম 100% ওজন কমিব এইটো আপোনালোকে যদি খায়। চাওক, এতিয়া চাওক কেনেকুৱা ভাজা হৈছে, যেন একেবাৰে মিলেটবিলাক নাচি আছে হেৰিত, কেৰাহীত। এতিয়া চাব, ভিজালে পানীৰ পৰিমাণটো কম দিব, আৰু যদি ভিজাই নথয় মানে তেতিয়া পানীৰ পৰিমাণটো বেছি দিব। ভিজাই নথ'লে পানীৰ পৰিমাণ ডাবলতকৈ অলপ বেছি দিব, আৰু ভিজাই থ'লে ডাবলতকৈ কম দিব। যিমান কণীধান সিমান পানী লৈ তাৰ অলপ কমাই দিব। আৰু জুইকুৰা এতিয়া মই একদম কমাই দি ঢাকন মাৰি দিছিলোঁ। চাওক এতিয়া কি ধুনীয়া হৈছে, দেখিছেনে? ধুনীয়া এটা কালাৰ হৈ আহিছে। এনেকৈ হাতেদি টিপি চাব, যদি ভিতৰত অলপমান নহয়, তাৰমানে খাওঁতেও খাব মন নাযায়। তেতিয়া আমি এইবিলাক সদায় খাওঁ যে, অভিজ্ঞতা আমাৰ হৈ গৈছে। এতিয়া চাওক, ভিতৰত একদম গুটি নাই। যদি গুটি থাকে, আপোনালোকে খাবই মন নাযাব। একদম ধুনীয়া হৈছে, জৰ্জৰীয়া হৈছে। আৰু যদি জৰ্জৰীয়া কৰিব বিচাৰে, পানীৰ পৰিমাণ আৰু কমাই দিব পাৰে, কিন্তু বেছি জৰ্জৰীয়া কৰি খাব নোৱাৰি। তাৰমানে অকণমান ঢিলা থাকিলে ধুনীয়া লাগে খাই। এতিয়া এইটো খাই খুব টেষ্ট পাব আপোনালোকে। এতিয়া মই এইখিনি নমাই থ'ম। এতিয়া চাওক কি ধুনীয়া হৈছে, দেখিছেনে? খায়ো ভাল পাব, আৰু
বস্তুটো গৰমে গৰমে খাব ঠাণ্ডা হ'লে কিন্তু তাৰ টেষ্টটো নোহোৱা হৈ যায় সেইকাৰণে গৰম গৰম বনাব গৰম গৰম খাব যেতিয়া আপোনালোকে ৰাতি ডিনাৰ খাব বা গধূলি খাব কি লাঞ্চ খাব বিচাৰে তেতিয়া তৰকাৰীখিনি আগে বনাই থ'ব এইখিনি লগে লগে বনাই লগে লগে খাব তাৰ টেষ্টটো একদম বেলেগ ধৰণৰ টেষ্ট কিন্তু ঠাণ্ডা হ'লে টেষ্ট নহয় মোৰ যদি ভিডিঅ'টো ভাল লাগিছে খুব খুব শ্বেয়াৰ কৰি দিব থেংক ইউ